মাহেকীয়া হোৱাৰ আগে আগে হওক বা মাহেকীয়া হৈ থকা সময়তে হওক, মহিলাসকলৰ পেটৰ বিষ হোৱাটো যেনে কমন সমস্যা। বহুতৰে মাজত এই সমস্যা দেখিবলৈ পাওঁ। কমেণ্টতো বহুকেইজনে কয় পেটৰ বিষ এনেকুৱা অসুবিধা হওঁতে হয়, অৰ্থাৎ মাহেকীয়া হওঁতে, আৰু বহুতে কয় বহুত অধিক ৰক্তচাপ হয়। তেনেকুৱা বিভিন্ন সমস্যা, পেটৰ বিষ, অধিক ৰক্তচাপ, তাৰে মই মাত্ৰ কেইটামান দৰৱ দিম আপোনালোকক ঘৰতে পোৱা। সেইকেইটা দৰৱ আপোনালোকে ব্যৱহাৰ কৰিবচোন। আৰু আমি পেট বিষোৱাৰ লগে লগে ডক্টৰৰ ওচৰত গৈ ডক্টৰৰ টেবলেট খাবলৈ আৰম্ভ কৰি দিওঁ। কিন্তু টেবলেট খোৱাৰ ফলত কি হয় জানে? আপুনি খোৱাৰ লগে লগে ভাল পাব, কিন্তু পুনৰ সেইটো আপুনি নাইকিয়া কৰিব নোৱাৰে। যদি আপুনি ঘৰুৱা দৰৱ খায়, কণ্টিনিউ খায়, তেতিয়াহ'লে সেইখিনি আৰোগ্য কৰিব পৰা যায়। ইয়াৰ কাৰণে আপুনি ল'ব এই দুৰুণবন। দুৰুণবন আমি সকলোৱে চিনি পাওঁ, নহয়নে? তাৰ বিষয়ে মই বহলাই নকওঁ। এই দুৰুণবনৰ পাঁচটা ছটা আপুনি পাত ছিঙি আনিব, তাৰপাছত ছিঙি আনিব পাঁচ ছপাহমান ফুলো লগতে। ফুল আৰু পাত সমপৰিমাণে লৈ সেইখিনি আপুনি পিচি ৰস উলিয়াব, আৰু তাতে আপুনি ধুনীয়াকৈ তিনিটা জালুক পিচি দিব সেইকেইটাৰ লগত। আৰু পেট বিষোৱাৰ সময়ত, বিশেষকৈ যেতিয়া আপুনি অসুবিধা হৈ থাকে আৰু আপোনাৰ পেট বিষাই আছে, তেতিয়া আপুনি এই দৰৱ খালী পেটতে খাই দিয়ক। তিনিদিন চাৰিদিন আপুনি একদম লগে লগে খাই দিয়কচোন, আপোনাৰ পেটৰ বিষ ভাল হ'ব। আৰু তেনেকৈ যদি আপুনি পেট বিষাওঁতে খাবলৈ লয়, লাহে লাহে আপোনাৰ সেই পেটৰ বিষ নাইকিয়া হৈ যাব। আৰু যেতিয়া অত্যাধিক বিষ হয়, তাৰ পাছত যেতিয়া আপোনাৰ অত্যাধিক ৰক্তচাপ হয়, কিছুমানৰ নহয়, বিষে হয় আৰু বাকী ৰক্তচাপখিনি নৰ্মেল হয়, কিন্তু কিছুমানৰ খুব বেছি, মানে জোখতকৈ অধিক ৰক্তচাপ হয়, আৰু ডক্টৰে টেবলেট দিয়ে, টেবলেট দিয়াৰ লগে লগে খাব, কিন্তু খোৱাৰ পাছত কি হয়, বন্ধ হ'ব, কিন্তু পিছত আকৌ পুনৰ সেই একে হয়। আপুনি এইখিনি নিৰাময় কৰিব পাৰিব এই দুবৰিবন। দুবৰিবন দেখিছে এয়া? এই দুবৰিবন আপুনি একদম আপোনাৰ হাতৰ মুঠিৰে দুমুঠিমান আপুনি আনিব, শিপাৰ সৈতে উঘলাই আনিব গোটেই দুবৰিবনজোপা। অকণ সৰহ পৰিমাণে ল'ব, লৈ আপুনি যদি মিক্সি আছে সৰু সৰু টুকুৰা কৰি তাতে আধা গিলাচ পানী দি ধুনীয়াকৈ মিক্সিত মাৰি চেকি ল'ব। যদি আপোনাৰ মিক্সি নাই, তেতিয়াহ'লে আপুনি পটাতে পিচিব, পটাতে পিচি পিচি আধা গিলাচ পানীৰ লগত সেইখিনি মিহলাই ৰসখিনি চেকি উলিয়াই ল'ব। তাৰপাছত সেই ৰসখিনিত আপুনি দুচামুচ মৌ মিহলাব, মিহলাই ৰাতিপুৱা খালী পেটতে আপুনি খাব লাগিব। ৰক্তচাপ হৈ থাকোঁতে, আচলতে যেতিয়া আপুনি মাহেকীয়া হৈ থাকে, আপোনাৰ অধিক ৰক্তচাপ হৈ আছে, তেতিয়াই আপুনি খাব পাৰে। আৰু যদি আপুনি জানে যে মোৰ অধিক ৰক্তচাপত হয়েই, অধিক মানে বেছিকৈয়ে মোৰ আপোনাৰ ব্লিডিং হয়, তেতিয়াহ'লে আপুনি সেই হোৱাৰ দিনাৰ পৰাই আপুনি খাবলৈ আৰম্ভ কৰি দিব। ৰাতিপুৱা গধূলি, ৰাতিপুৱা খালী পেটতে খালে, গধূলিও আপুনি সন্ধ্যা হোৱাৰ আগে আগে, কোনো খোৱাৰ আগতে খালে, এনেকৈ দুপালি আপুনি তিনিদিনমান খাই দিয়কচোন, আপোনাৰ সেই সমস্যা একেবাৰে নিৰাময় হৈ যাব। বহুকেইজনে এইটো কিন্তু দৰৱ বিচাৰি আছে, মই দিছোঁ, আপোনালোকে খাই চাওক, মই আপোনালোকক ক'ব পাৰোঁ ভাল পাব ইয়াত দিয়া দৰৱ। দুই নম্বৰত আপুনি অধিক ৰক্তচাপ বন্ধ কৰিবলৈ ল'ব এই লাজুকিলতা। লাজুকিলতা, নীলাজীৱন, যিয়েই নকওক লাগিলে, এই বনজোপা আমি সকলোৱে চিনি পাওঁ। ইয়াৰ পাত যেতিয়া আমি চুই দিওঁ, চুইমুই নিচিনাকৈ জাপ খাই যায়, সেইকাৰণে ইয়াক লাজুকিলতা বুলি কোৱা হয়। এই লাজুকিলতাজোপা আপুনি সম্পূৰ্ণকৈ উঘুলাই আনিব। উঘুলাই আনি সেইজোপা আপুনি খুন্দি, একদম শিপাৰ সৈতে খুন্দিব। খুন্দি কমচে কম 5-6 চামুচ জোখাৰে আপুনি ইয়াৰ ৰস উলিয়াই ল'ব, আৰু তাতে দুচামুচ মৌজোল মিহলাব। মিহলাই ৰাতিপুৱা খালী পেটতে আপুনি 7 দিন খাব। তাৰপাছত চাব আপোনাৰ যি অধিক ৰক্তচাপৰ সমস্যা, সেয়া সম্পূৰ্ণৰূপে ভাল হ'ব আপুনি মাহেকীয়া হোৱা 3-4 বাৰমান যদি আপুনি ব্যৱহাৰ কৰে। এই মাহত হ'ল, এই মাহত 7 দিন খালে সম্পূৰ্ণ, যেতিয়া আপোনাৰ বন্ধ হ'ল ৰৈ দিলে, পিছৰ মাহত আকৌ পুনৰ অসুবিধা হওঁতে 7 দিন, একদিনৰ প্ৰথম দিনৰ পৰাই খাবলৈ আৰম্ভ কৰিব 7 দিনলৈকে। এনেকৈ যেতিয়া আপুনি 3-4 বাৰমান অসুবিধা হওঁতে এনেকৈ 7 দিন 7 দিনকৈ খাবলৈ ল'ব, তাৰপাছত চাব আপোনাৰ অধিক ৰক্তচাপৰ যি সমস্যা, সেয়া সম্পূৰ্ণৰূপে ভাল হ'ব। কেৱল নীলাজীৱন নহয়, দুবৰিবন খুব ভাল, দুয়োটা বস্তুৰে যিকোনো এটা আপুনি খাওক, ইয়াৰ প্ৰমাণিক দৰৱ এয়া। এয়া দৰৱ ইতিমধ্যে গাঁৱত, আমাৰ গাঁৱত বিশেষকৈ প্ৰচলিত, এয়া আমাৰ আইতাহঁতে দিয়েই থাকে তেনেকুৱা সমস্যাত। গতিকে আপোনালোকেও খাবলৈ আৰম্ভ কৰি দিয়ক, নিশ্চয় সুফল পাব।